जय हिंद दोस्तों। Okay, তো হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু ইনষ্টা আকৌ নিশ্চয় মাজত তো এতিয়া যাই আছোঁ আমি দুটা এতিয়া তো সি এতিয়া ক'ৰবাত লৈ যাই আছে তো ক'ত লৈ যায় গম নাপাওঁ মানে কিবা ছাৰপ্ৰাইজ আছে বুলি কিবা বুলি পুৰা ছাৰপ্ৰাইজ হয় জেগাটো পুৰা ক'ত যাব তো এতিয়া যাতে কোন যাৰ লগত ক'ত বা নিয়ে আৰু পঢ়াই বা নিয়ে গম নাপাওঁ নহয় তো তাৰ কাৰণে যাই আছোঁ গাড়ী তেল ভৰাইছিলোঁ 120 টকা কিন্তু হাতত থব জানে কিয় কাৰণ তেলৰ দাম বাঢ়ি গৈছে 92 টকা লিটাৰ হৈছে তাৰ কাৰণে তো এতিয়া যি কি নহওক চিধা চিধি যাই আছোঁ ইয়াৰ লগত যাই আছোঁ ময়ো লাহে লাহেকৈ তো মানে মোৰ মতে লাগিছে কি মোক ৰহা চাইড নিব পায় মানে লাগি আছে কাৰণ অহাদিতো এই বুলি কয় ৰহা অহাদি যায় না সেইকাৰণে নিছে নেকি কৰিব পৰা নহয় নিছে আৰু ৰাস্তা চাওক না পুৰা 10 চাইডে পুৰা পথাৰ ইফালে পথাৰ ইফালে পথাৰ মাজতে এনে কৰ্ণাৰী এটা পালি কি মজাকে চাওক কৰ্ণাৰী কি কৰ্ণাৰী কি মজা কি ধুনীয়া ৰাস্তা মাজত এনেকুৱা ধৰণৰ কৰ্ণাৰী अब इतने मौज कर दी तो हेवी ड्राइवर আৰু ভিডিঅ'টোত কিছু কিছু জমনি হৈ থাকিব তাৰ কাৰণে আপোনালোকে মানে বেয়াটো নাভাবিব আৰু বেয়া নাপাব কাৰণ আৰু হাঁহি ফূৰ্তি কৰি থাকিব লাগে মানুহ এটা কিবা ডিপ্ৰেশ্যন থাকে সেইটো মই জানো হয় কথাটো মিছা নহয় কিন্তু মানে ডিপ্ৰেশ্যন কৰিছিলোঁ বহুত চিন্তা কিবা কিনি কিছুমানৰ পৰা মুক্তি পাই গৈছিলোঁ বৰ্তমান বিন্দাছ মজা আছে কিন্তু এটা দুখটো আপোনালোকক প্ৰকাশ কৰিব নোৱাৰোঁ যদি আপোনালোক কেতিয়াবা লগ পাওঁ তেতিয়া প্ৰকাশ কৰি দিম লাগি গৈ আৰু কৈছোঁ লাহে লাহে লাগি গৈ আৰু সম্পূৰ্ণ চাই যাবচোন ভিডিঅ'টো গম পাই থাকিব আহি পালোঁ ৰাইজ হাইৱে মোৰ এনেকুৱা লাগিছে কি মোক আজি চলি যায় মোক ৰহা চাইড সহায়ে দিব লাগে কাৰণ ৰহাত কিন্তু অলপমান লগৰ আছে না লগৰ আছে ছাবস্ক্ৰাইবাৰ আছে চুইজাৰ এইপিনে মোৰ আছে না মই নাজানো কিন্তু চুইজাৰ আছে ছাবস্ক্ৰাইবাৰ তো মোকো ছাপোৰ্ট কৰি যাব তাতে মোৰ ছাবস্ক্ৰাইবাৰ বন্ধু হয় তাতে ক'ৰবাত গেলি ধৰি লওক এতিয়া মই গৈ আছিলোঁ ৰহাত দেখিম তো ছাবস্ক্ৰাইবাৰ বন্ধু পালোঁ হয় তো ভাল লাগিছে সোনকালে 1K কৰি দিয়ক চাই যায় আৰু কি আৰু আপোনালোকৰ বাবে ভাল ভাল ভিডিঅ' আনি থাকিম আপোনালোকে ছাপোৰ্ট কৰি যাব নাকি কয় হয় না ছাপোৰ্ট কৰি যাব ছাপোৰ্ট কৰিলেহে ভাল লাগে क्या सोच है रे तेरी मानना पड़ेगा আৰু গাইজ কি পালোঁ জেগাটোৰ নামটো নাজানো কিন্তু আহিছোঁ ৰ'ব ইয়াতে পঢ়াই বান্ধি আছে গমটো নাপাওঁ মই এইলৈকে বজাৰ হাতখন কষ্ট ল'ম দ লাম্বা গৈ ল'ম দখতে তো এই মাছ আনিব গৈছে মানে ক'লা হৈ যায় এনেকৈ মানুহটো ক'লাই সৰি না বগা অলপ চলপতো বগা পাৰব না সেই এপবিলাকে চব আজি ফাৰ্ষ্ট টাইম লাইফত আজি ইভিনিং আহিলোঁ ৰাস্তা চাই পুৰা মজা ৰাস্তা গাঁৱলীয়া পৰিৱেশ একদম আজি ব্লগটো গাঁৱলীয়া হ'ব মানে এই ছায়া এইকাৰণে কওঁ গাছ ৰুৱক বুজিছে নাই গাছ ৰুৱক এক পেট গাছ কাটলি দুপেট ৰুব চেষ্টা কৰক সেইকাৰণে ছায়া পাব এই যে মানুহবিলাকে যে ছায়া বিচি গাছৰ এনেকৈ ছায়া আছে ছায়াৰ তলত বহিব কি কাৰণে বহে গাছ লাগে এক পেট কাৰণে কাটবা লাগে কাটলি জানবা ৰুবা লাগে বুজি
বুজিছেনে আৰু আমি গাছ ৰুই দেখোঁ চবেই এটা কথাই কয় দেখোন দেখোন গাছ ৰুইছা কি হ'ব চৰকাৰ টাকা দিছে এনে একদম বহুত আৰু মানে একদম ক'বা গেলি ধৰক আমাৰ স্পনচাৰ দিছে নেকি সেনেহে দিব আৰু কোনোকে মানে মানুহ কিন্তু আৰু আহে না আহি কেনে অলপ হাতখন আগবঢ়ো আহি কেনে এটা বস্তু ভাল লাগছে এই চাওক গছ পুলি ৰুইছে তো অলপমান মানে মনটো শান্তি লাগিছে আৰু আমাৰ অংকুৰণ টিমৰ মনবিলাক অলপ শান্ত লাগিছে ঠাণ্ডা লাগিছে হয়নে তো এই চাওক চাই গাছ মানে ইয়াত গাছ গছ নাই না মানে মাৰি মাৰি এনেকৈ মৰি যাব তো এইটোৱেই কেনেকৈ মৰে অলপমান যদি সেই কৰি পিছলি খাই যদি গেছ যদি পৰি অলপ হয় কি অলপ হয় যে মান থাকে না আৰু কি কম অ'কে গাইছ তো হেল্ল' এতিয়া যাই আছোঁ মানে গাড়ী তাত পাৰ্কিং কৰিছোঁ আৰু এয়া চাওক বেয়া বস্তু নহয় ভাল বস্তু আৰু বেয়া বস্তু ভাবি থাকে নেকি আপোনালোকে নহয় এতিয়া বুলিও যাই আছোঁ আগত আছে ভাইসকল 3জন ভাই আৰু এটা ভাইটি আৰু সঞ্জিত দা পাৰ্কিং কৰি আছে আৰু মজা এইটো যেন ফেৰি ফেলটো বহুত তাতে আছে তেতিয়া দেখুৱাই আছে বহুত ইমান পানী খেলখন আনি দিছোঁ যাম মই তাতে যাব লাগিব তাতে ইমান কেনেকুৱা অনুভৱ ফেৰত আহি মজা হা বঢ়িয়া নিজে বনাইছিলি না একবাৰ পথাৰত মজা লাগে কষ্ট আছে খেল বনাতে ইতেনে আমি তিহঁত আহিছিলোঁ মাছ মেন পাত দেখি থলটো এনে কৰিছে কি হ'ব মজা একদম মজা আৰু পিছফালে যে আমাৰ এয়া খানা মই দেখুৱাই আছোঁ কি খাম না কি হয় না তো এতিয়া আহি পিনি যাম আহি যাম মানে দেখুৱাই আছোঁ এটা ছাৰপ্ৰাইজ আছে না অঁ তো চাই থাকক ভিডিঅ'টো অ'কে গাইজ তো এতিয়া আহিলোঁ ভাল লগা প্লেচটোত মানে সঞ্জিতা কৈছিল না যে এইটো এটা ছাৰপ্ৰাইজ থকা বুলি তো তাৰ কাৰণে আহি গ'লোঁ তো মজা চাওক না একদম পিচ মজা আৰু এইভাগে আম কুটি নি হাতে সেই কৰিব গৈছে মানে ধুবা গৈছে এই তাত নদী পাৰত বহুত গৰম কি ক'ম আৰু উপায় নাই আৰু এটাও যাব নেকি যাওক লং পেণ্ট পিন্ধিছিলোঁ হাফ পেণ্ট পিন্ধিব লগা অৱস্থা হৈ গ'ল কাৰণ কিয় মানে এটা নদী পাৰ হৈছিলোঁ তেওঁ ভেলোত তো সঞ্জিতা ভ্লগত দেখা হৈছে না কেনেকৈ ভ্লগত আহিছিল তো এয়া নাম কৈছিলোঁ চেতান হাজিত আৰু একদম মজা প্লেচ মজা আৰু বতৰৰ কণ্ডিশ্যনটো ভাল নহয় কি পাইছেন আৰু সঞ্জিতা মনে মনে গছত উঠি আছে ভিডিঅ' কৰিছে মই মানে কিন্তু কি কৰ হে ভাইটি কি কৰে ইয়াতে ভিডিঅ' নকৰবি ক'ত যা নকৰবি ভিডিঅ' টাৰজান আমাৰ আহিছে টাৰজান লোকেল টাৰজান এই চাব পাৰোঁ লোকেল টাৰজান তলেদি দেখা পাব তো এতিয়া আম আহিল তাত আম আহিল তো এতিয়া আম খাই কেনে উঠি ড্ৰোন শ্বট এটা ল'ম ওপৰৰ পৰা মোৰ নহয় যেনিবা সঞ্জিতাৰ ড্ৰোনখন আৰু ড্ৰোন শ্বট ল'ম তো চাই থাকিব এতিয়া বেদলাক এটা বৰষুণ পৰিছে নাম লৈছে মাত্ৰ বৰষুণৰ মানে কি কেনেকৈ চাওক মজা এটা পৰিৱেশৰ পৰা এতিয়া বৰষুণ তো এতিয়া আম কাটি আছে তো এতিয়া আম খাম তো মজাকৈ তো চাই সঞ্জিতা সকলোকে না কি কয় संजीव का पोखिला अभी जो है पोखिला शॉट लेने वाले हैं हम लोग भाई की खबर ভাল आम खाई केनेকুৱা লাগিল একদম জালত আছে ভোকৰা জালত দিছিলোঁ আৰু এতিয়া কাৰো ভাইটি গা ধুবা নদীত আৰু সেই আৰু পকিলা চত উৰাব আমাৰ এইবাৰ SD ব্লগে
এইখন ভেলাৰী পাৰ হৈ মাত্ৰ ভাগাত ধৰিছে এই সঞ্জীৱ দা একদম মজা লাগছে চ' বহুত কষ্ট হৈছে আজি ভেলত যোৱাটো কষ্ট হৈছে সেইকাৰণে কৈছোঁ ছাবস্ক্ৰাইব কৰিব মৰম দিব আৰু কষ্টৰ ফল লাগিব কষ্টৰ ফল দিব আৰু কষ্টৰ ফল নিদিয়াকৈ নাথাকিব তো বহুতকে ছাজেশ্যন কৰে তথাপিও এবাৰ হ'লেও ক্লিক কৰি চাব ছাপোৰ্টটো কৰি যাব কাৰণ আপোনালোকৰ কি মজা একদম গাঁৱলীয়া পৰিৱেশ এইটো পথাৰৰ মাজত আহি বহি আছোঁ ইয়াত নদীৰ ওচৰত চালাচোন আজি আহি মজা তো সঞ্জিতা কেছটো হ'ল কি মানে সঞ্জিতা মোক কৈছিল এনেকৈ ছাৰপ্ৰাইজ আছে মই কালিৰ পৰা ফোন কৰি দিছিলোঁ কি ক'ত যাবি মোক কোৱা নাছিলা চুই ওচৰতে যাব ক'বে ওচৰে হৈ যাম বা দূৰ নহয় তো মজা লাগিছে ভাল লাগিছে তাক গাঁৱলীয়া পৰিৱেশৰ মাজত তো এটা ভিলেজ ব্লগ এইটোকে হয় হলি গাইজ গাইজ তো ইয়াতে আহি না বহুতেই ভাল লাগিছে কাৰণ গাঁৱলীয়া পৰিৱেশৰ মাজত তো এইটো ভিলেজ ব্লগটো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব আৰু যোনে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব হয় না তো এতিয়া নয়ন ভাইহঁতৰ ঘৰত আহিলোঁ দে এইটো থলি নেকি এইটো কিয় ইয়াৰ ভোক লাগছে বেচেৰা খোৱাবলৈ খা নাছিলে আকৌ আৰু সঞ্জীৱ দা আৰু সি আছে পাকঘৰ নয়ন ভাই তো এতিয়া খাওয়া আৰম্ভ কৰোঁ না কিয় সেইটো খা আন্টি বাবা খাই লওঁ ওকে গাইজ তো এতিয়া ঘৰলৈকে যাওঁ তো মানে দেৰি হৈ গ'ল তো মানে মোৰ চবকৰ ঘৰ যাব লাগিব তো তাৰ কাৰণে তো এতিয়া মানে কেছটো হ'ল কি মানে যে গেমটো মই যোনটো 8 Pro ইউজ কৰিছোঁ তাৰ চাউণ্ডটো কি হ'ল মানে মোৰ ভলিউম বহুত কমো আছিল তো তাৰ কাৰণে মানে আপোনাৰ মানে মাতটো শুনা পোৱা নাছিল অলপ সৰুকৈ শুনা পাইছে চাগে তো তাৰ কাৰণে বেয়া নাপাব তো যি কি নহওক ভিডিঅ'টো অকল চাই থাকক মানে এতিয়া শেষ কৰা নাই তো চাই থাককচোন ओके गाइस तो अभी जो है मैं संजीव भाई का गाड़ी चला रहा हूँ तो बाइक चला रहा हूँ तो अच्छा फील हो रहा है तो यहाँ से धूप निकल रहा जा रहा है তো ইমাত্ৰ সঞ্জয় ঘৰ আহি পালোঁ এইটো লোভালক তো যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব ছাপোৰ্ট কৰি যাব সঞ্জয়ৰ ভ্লগ আহিছে তো আজি মই যিটো সঞ্জয় আজি দিব না কালি দিম সঞ্জয় কালি দিব তো তাৰপিছত মই তো যি কি নহওক এতিয়া মই ঘৰলৈ যাওঁ মানে বাই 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 বাই